হ্যালো গাইস, কি খবর? আপনালোক চাগে ভালে আছে, আমারও ভালে। রোদ দিছে, আমি ছাতি লৈ অকণমান ওলাই আহিছোঁ। ক'ত আহিছোঁ ওচৰফালে দেখাম হা। আৰু আজি মোৰ মানে খাচ কোনোবা আহি আছে, আপোনালোকক এতিয়া নেদেখাওঁ, যেতিয়া দেখা আহিব তেতিয়াহে দেখাম দেই। অলপ আগত ফোন কৰিলে, ভাল লাগিছে মনটো, আহিম কৈছে, সেইকাৰণে মনটো ভাল ভাল লাগি আছে। আহিব আপোনালোকক দেখাম। নপকলি আজি কোন আহিব এতিয়া নকৰে আমি। এইয়া আজি আকৌ এয়া তাত লগালে ছাতিটো চাওক কি অৱস্থা কৰি দিলে অ বতাহে হাৰুককে মাৰি। অ বাকলিয়েতো ছাতি হ'লনে, এটা ধৰ ছাতিটো ঠিক কৰ দে। এই দিয়া এটা ঠিক কৰি দিব। গান চান লগাই পুৰা আছে। মই শুনিব ৰাস্তা ভৰাই থৈ গ'লোঁ, এতিয়া এইডোখৰ চলাই আছে ন, চলাই থকা কয় দুখনমান চলাই হৈছে আৰু আছে একদম। মোৰ ছাতিটো সঁচাকৈ আকৌ ৰুৱাই নিলে। আমাৰ ছাতি গতি দেখিছে কি হৈছে, কি বুবু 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 কৈ দিয়া, হেল্ল' কৈ দিয়া। বগলি সেইটো নুচুৱে আৰু, চাওঁ এবি চোৱা। আমাৰ ছাতি উৰুৱাই লৈ গ'ল বতাহে, বতাহৰ কাৰণে থাকিব নোৱাৰোঁ। আমি এতিয়া ঘৰ আহিছোঁ, ভাত খাই লওঁ, তাৰপিছত মাক বদলি দিব লাগিব, মায়ে খাই ল'ব। ৰ'দো দি আছে, বতাহো দি আছে বাৰু, ইমান টেনচন এটা নাই। তাক অকলে ধৰিবলৈ লাগে ছাতিটো, এইটো খুৱাম। এতিয়া আমি ভাত পানী খাই লওঁ, ইয়াকো খুৱাই লওঁ ন। চাওক বহুত দিনৰ মূৰত মোৰ ডাৰ্লিংটোক লগ পাই গ'লোঁ। ঘৰত থকা নাই আৰু, ডাইৰেক্ট মানে তাত লগোৱা জেগালৈ লৈ আহিলোঁ আৰু। আমাক দেখি গুচি আহিলে, এতিয়াহে ভিতৰলৈ আনিও। বহুত দিনৰ মূৰত লগ পাইছোঁ মোৰ বেটি বোলে দেহাজনী বগৈ, দুজনীকে দেহা দেই, কোনো কোনো কয়, দুজনী ছোৱালী মাক বুলি টিকলু মিকলু বুলি মাকজনী, মাকজনী টিকলু মিকলু, জীয়েক দুজনী একদম বল ঘৰলৈ যা। এইফালে মণিকা আৰু মায়ে চলাই আছে। গ'লো খাই গৈ দিয়া, গ'লো খাই গৈ দিয়া।